নমস্কার, মই আকাশ হাজৰিকা আৰু মোৰ লগত উপস্থিত হৈ আছে জয়ন্ত দাস ডাঙৰীয়া। আপোনাক স্বাগতম জনাইছো। সিধা কথা, কথাটো হ'ল যে কি আপোনালোকে দুৰ্নীতি নহয়, দুৰ্নীতি মুক্ত চৰকাৰ গঠনৰ প্ৰতিশ্ৰুতিৰে আপোনালোক 16 চনত আহিলে, এতিয়া আপুনি ৰাজ্যিক এক দায়িত্বত আছে। তাৰপিছত দেখা পোৱা যায় গোটেই কেলেংকাৰী, গোটেই মহাসাগৰখন দেখোন এতিয়া বিজেপিৰ চিফ মিনিষ্টাৰ অফিচৰ পৰাই আৰম্ভ হৈছে। নাই, স্পষ্ট কথা যে কেলেংকাৰী বুলি যিটো অভিযোগ আহিছে এইটো অতি ততাতৈয়াকৈ, তাৰমানে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো পদক্ষেপ ল'লে কাকো এৰি দিয়া নহ'ব। গোটেই পুলিচ ফ'ৰ্চটোক আহি যিটো কথা ক'লে যে ইমিডিয়েটলি কাকো যাতে ৰেহাই দিয়া নহয়, আৰু ইমান ততাতৈয়াকৈ তাৰমানে গোটেইখিনি কথা যেতিয়া ওলাই আহিছে তদন্ত কৰাৰ কাৰণে তেওঁ কৈছে কাকো সাৰি যাব দিয়া নহ'ব। একেটা সময়তে মাননীয় ৰঞ্জিত দাস ডাঙৰীয়াই কৈছে, যেতিয়া বিজেপিৰ কোনো সদস্যৰ প্ৰতি আঙুলি টোৱাইছিল, ৰঞ্জিত দাস ডাঙৰীয়াই স্পষ্টভাৱে কৈছে যদি আমাৰ দলৰ কোনোবা সদস্যই জড়িত থাকে তেতিয়াহ'লে একচন ল'ব লাগে। একদম ক্লিয়াৰ কথা, ইয়াত তাৰমানে কোনো ধৰণৰ কোনো কনফিউজন, কোনো চান্স একো বেলেগ কথা থাকে নহয়, জড়িত আছে আৰু বিজেপিৰ জড়িত আছে, প্লাছ তাৰ লগতে এটা আপোনালোকৰ সংগঠন আৰ এছ এছৰ নামটো জড়িত হৈছে যে তেওঁলোকক লোকসকলক এই পৰীক্ষাৰ যোগেদি তেওঁলোকক পুলিচত ভৰ্তি কৰাৰ এক নতুন প্ৰয়াস চলোৱা হৈছে। মানে জড়িত থকা বুলি কওঁতে এতিয়া কথা হ'ল কি, আমি যিটো দেখিছোঁ আমি বাতৰিৰ জৰিয়তেহে দেখিছোঁ দেই, আমি ভিতৰত নাজানো যে দীবন ডেকাই ফেচবুকত এটা পোষ্ট দিছে, তেওঁ 24 বছৰে দল কৰিছে, দল আৰু চৰকাৰক কেতিয়াও বিপদত নেপেলাই, তেওঁ সেইটো ফাদিলহে কৰিছে। আজি একমাত্ৰ সেইজনে মানুহ দীবন ডেকা, কালি যদি দীবন ডেকা কিবা জড়িত হয় ক'ব নোৱাৰোঁ, কিন্তু এজন সাধাৰণ নাগৰিক হিচাপে আমাৰ চকুত যিটো পৰিছে যে সেইজন বিজেপিৰ সদস্যই কথাটো ফাদিলহে কৰিলে, যে এনেকুৱা ধৰণৰ প্ৰশ্নকাকত ফাদিল লৈছে বুলি খবৰটো দিয়া মানুহে দীবন ডেকাই। এতিয়া অনাগত দিনত, আগন্তুক দিনত কেনেধৰণৰ হয় সেইটো এটা বেলেগ কথা, কিন্তু আমাৰ যিজন সদস্যৰ নাম আহিছে সেইজন সদস্যই কিন্তু কৈছে যে মোৰ জীৱনৰ প্ৰাণৰ সংশয় আছে আৰু এনেকুৱা ধৰণৰ চলিছে যিটো মোৰ হাতত পৰাৰ লগে লগে মই জনাই দিছোঁ। ঠিক সেইকাৰণে তদন্ত হ'ব লাগিব, আৰু সেই দীবন ডকাৰ কাৰণে আজি ইমান কষ্ট কৰা বহুত হাজাৰ হাজাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতটো ঠিক হৈ গ'ল পট, কাৰণ তেওঁৰ কাৰণে ভালহে হ'ল বুলি কৈছে। চাওক এটা কথা, যদি তেওঁ প্ৰাণৰ সংকট বুলি কৈছে, পলাতক মানে তাত মানুহে সন্দেহ কৰিছে আৰু একাংশই কৈছে যে ইয়াত ডাঙৰ ডাঙৰ ৰৌ বৰালীৰ নাম আহিব, মন্ত্ৰীৰ নাম আহিব, মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ এজন বিধায়কৰ নাম আহিব। আমি বিচাৰোঁ যোনে নাথাকক, সঁচা কথা আমি বিচাৰোঁ, তদন্ত হ'ব লাগে আৰু তদন্ত পূৰ্ণগতিত চলি আছে, কোনো এজন সাৰি যাব নালাগে, কোনো এজন সাৰি যাব নোৱাৰে, আৰু তেওঁ যোনে নহওক, যোনে নহওক, যোন ৰৌ বৰালি অহাটো আমি বিচাৰোঁ, যদি কোন আছে তাৰ মানে। আজি ইমান নিকা প্ৰশাসন এখন চলাই আছে, জিৰ' টলাৰেঞ্চ বুলি কৈ 4.5 বছৰ কয়লাৰ আকৌ এইফালে আদান প্ৰদান হৈ আছে, কোনটো কয়লা মাফিয়া চলি আছে, বিভিন্ন ধৰণৰ খিল বালি মাফিয়া চলি আছে, তাৰপিছতো কেৱল মাত্ৰ গৃহ বিভাগটোতে সকলো খেলি মেলি কিয়? নাই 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 নাই, সেইটো কথা নহয়। এতিয়া মানে স্পষ্ট কথা যে এনেকুৱা ধৰণৰ এটা পৰিৱেশ অহাটোৱে অতি দুৰ্ভাগ্যজনক কথা, আৰু সেই দুৰ্ভাগ্যজনক পৰিস্থিতিটো চম্ভালিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইমান ষ্ট্ৰং ষ্টেণ্ড লৈছে, তাৰ বাবে আজি মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ। কাৰো মুখৰ পিনে নাচাবি, যোনেই নহওক, ইমান ডাঙৰ এটা ষ্টেণ্ড লৈছে। আপোনাক মই যদি সুধো, চাওকচোন কংগ্ৰেছৰ দিনত কেতিয়াবা কোনোবা কংগ্ৰেছৰ কৰ্মীয়ে উপজাচিক কাৰোবাক কৈছিল নে যে এনেকুৱা ধৰণৰ দুৰ্নীতি হ'বলৈ গৈ আছে, মই খবৰটো পাইছোঁ, এইটো খবৰ কৰক। কংগ্ৰেছৰ সভাপতিগৰাকীয়ে স্বীকাৰ কৰিছে যে দুৰ্নীতি আমাৰ দিনত হৈছিল, আমাক সেইকাৰণে খেদিলে, এতিয়া বিজেপিক আনিছে, তেওঁলোকে দুৰ্নীতি মুক্ত কৰিম বুলি কৈছে, তাৰপিছত আকৌ দুৰ্নীতি হৈছে। চাওক আজি যিকেইটা দুৰ্নীতিৰ অভিযোগ আহিছে প্ৰত্যেকটোত ইমান ততাতৈয়াকৈ পদক্ষেপ লোৱা হৈছে, ইমান ততাতৈয়াকৈ, আৰু কোনো ধৰণৰ কম্প্ৰমাইজ কৰা হোৱা নাই, একজেক্টলি জিৰ' টলাৰেঞ্চ ষ্টিল মেইনটেইন হৈ আছে। মানুহ ধৰি পেলাই দুজন ব্যক্তি ধৰি পেলাই কৈছে যে তেওঁলোকে 16 জন ধৰিছে ব্যক্তি, কিন্তু তাৰ ভিতৰত যি দুজনক এতিয়া দোষী সজাব বিচাৰি আছে সেই দুজন ব্যক্তিক ধৰি পেলাই সমাপ্ত তদন্ত। আৰে যোনে আপোনাক, এতিয়া মই হ'লো ৰাজ্যিক উপসভাপতি এগৰাকী, আজি চৰকাৰ চলাই আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো ষ্টেণ্ড দিছে, আজি এটা কথা চাওক, আমাৰ যিমান চৰকাৰী চাকৰিয়াল আছে যোনে সৰুৰ পৰা একদম টপ টু বটম, তেওঁলোকতো আমাৰ ৱৰ্কাৰ নহয় নহয়, তাৰ মাজত কোনোবা দুৰ্নীতি কৰা, দুৰ্নীতি এক্সাৰচাইজ কৰা কোনোবা থাকিব পাৰে, সেইগিলা আমাৰ ৱৰ্কাৰ নহয়, আৰু তাৰ মাজত দুৰ্নীতি হ'ব নিদিয়াটোৰ বাবে আৰু কিবা কাৰণত হোৱাৰ লগে লগে তাক যিটো ষ্টেণ্ড দিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে চৰকাৰে,
যিমান ষ্টেণ্ড দিছে কঠোৰ সিদ্ধান্ত লৈছে তাৰ কাৰণে আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ শলাগ ল'বলগীয়া কথা এইটো মানে পি এন আৰ ডিটো আপোনাৰ কেলেংকাৰী সংঘটিত হ'ল এতিয়া এছ আই পৰীক্ষাটো কেলেংকাৰী হ'ল যিকোনো পৰীক্ষা পাতিব যায় তাতেই কেলেংকাৰী আৰু তাতেই বিজেপিৰ নামটো সাঙুৰ খায় দলটোৰ নামটো সাঙুৰ খাই যায় যে দলৰ লোকসকলক চাকৰিটো দিব বিচাৰে বুলি সেনেকুৱা নহয় এতিয়া ধৰক কোনোবা এজন ব্যক্তি কোনোবা এটা বিষয়ত জড়িত হোৱাৰ লগে লগে দল কেতিয়াও জড়িত নহয় কেতিয়াও হ'ব নোৱাৰে এতিয়া মই মোৰ ব্যক্তিগত জীৱন এটা থাকে ব্যক্তিগতভাৱে মই ব্যৱসায় কৰোঁ ব্যক্তিগতভাৱে মানুহৰ লগত ব্যৱহাৰ কৰোঁ সেইখিনি সময়ত মই কিবা এটা কৰা নকৰা সেইটো দলৰ নহয় আমি দলীয় সিদ্ধান্তমতে যদি আমি কিবা কাম কৰিছোঁ আজি দীপন ডেকা যদি দোষী হয় তেতিয়াহ'লে তেওঁ শাস্তি পাব লাগে কিন্তু এতিয়া কথা হ'ল যে সেই দীপন ডেকা আমাৰ দিন আমাৰ লগত যুৱ মৰ্চা কৰা সেই চৌব্বিছ বছৰীয়া তেওঁ যিটো কথা কৈছিল সেই চৌব্বিছ বছৰীয়া কাৰ্যকালৰ সময়ত মোৰে তলত তেওঁ কাম কৰিছিল যুৱ মৰ্চাত মই যেতিয়া ৰাজ্যিক সভাপতি আছিলোঁ আজি মই দীপন ডেকাৰ হৈ ইয়াত ওকালতি কৰিব নাহোঁ আজি মই ইয়াত অকলে এইকাৰণে যে তেওঁ যদি দোষী শাস্তি পাবই লাগিব সেইটো এনেকৈ স্পষ্টভাৱে মাননীয় ৰঞ্জিত দাস ডাঙৰীয়াই কৈছে আৰু তেখেতৰ পিছতে মই উপসভাপতি হিচাপে মই কৈছোঁ যদি দীপন ডেকা কিবা কাৰণত দোষী হয় নিৰ্বাচনৰ পূৰ্বে এনে ধৰণৰ ঘটনা এটাৰ পিছত এটা দুৰ্নীতি কয়লাৰ কেলেংকাৰী হওক বা সেয়া এতিয়া এছ আই কেলেংকাৰী হওক বা বিভিন্ন পৰীক্ষা নিৰীক্ষা পৰীক্ষাসমূহ যিসমূহত কেলেংকাৰী সৃষ্টি হৈছে সেইবিলাকৰ নিৰ্বাচনৰ আগত এয়া জানো ভাল ইংগিত হয় বিজেপি এখন চৰকাৰে যেতিয়া খুব সুন্দৰকৈ চলি থাকে তেতিয়াহ'লে ষড়যন্ত্ৰকাৰীৰো চকু পৰে এটা ষড়যন্ত্ৰ বুলি ক'ব বিচাৰিম কাৰণ চাওক আজি জিৰ' টলাৰেঞ্চটো মেইনটেইন কৰি চাৰে চাৰি বছৰ গৈ আজি যেতিয়া আৰু ছমাহ বাকী আছে তেতিয়া আকৌ চি এম হাউচ জড়িত কথা ওলায় ষড়যন্ত্ৰ আৰু সেইকাৰণে সেইকাৰণে আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইমান এটা ষ্টেণ্ড দিছে আজি তেওঁ কাকো তাৰমানে ৰেহাই নিদিয়ে সেই ষ্টেণ্ডটো দিয়া বিগত পোন্ধৰ বছৰত কেতিয়াও দেখা নাই নাই আপোনালোকে আপোনালোকে আস্থা আৰু বিশ্বাস ৰাখিব লাগিব নিশ্চিতভাৱে আস্থা আৰু বিশ্বাস ৰাখিব লাগিব পূৰ্ণগতিত তদন্ত চলিছে কোনো আইনৰ পৰা সাৰি যাব নোৱাৰে কিমান দিন পলাই থাকিব পলাই আছে বাৰু কিমান দিন পলাই থাকিব কিমান দিন পলাই থাকিব তেওঁ আইনৰ হাতোৰাৰ পৰা এই চৰকাৰৰ হাতোৰাৰ পৰা বহুত দূৰত নাই তাৰমানে যোনে নহওক এক্স ৱাই জেড ৰৌ হওক বৰালি হওক কোনো সাৰি নাযায় তাৰমানে ইমানখিনি হোৱাৰ পিছতো আপুনি একৈশত ভাবেনে যে ৰাইজে আঁকোৱালি ল'ব পুনৰ বিজেপি এশ শতাংশ আমি নিশ্চিত কাৰণ আমি যোৱা চাৰে চাৰিটা বছৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয় মাননীয় বিত্তমন্ত্ৰী মহোদয়ৰ নেতৃত্বত যি চৰকাৰ চলিছে যিমানখিনি জনকল্যাণমূলক আঁচনি লৈছে জাতি মাটি ভেটিৰ বাবে মানে খিলঞ্জীয়া মানুহৰ ভূমিপুত্ৰক এক লাখটা পৰিয়ালক ভূমিপত্তা প্ৰদানৰ পৰা গড় হত্যা ৰোধৰ পৰা ইমানখিনি কাম হৈছে যিখিনি কাম স্বাধীনতাৰ পিছত কেতিয়াও হোৱা নাছিল কংগ্ৰেছৰ দিনত আৰু আজি কংগ্ৰেছৰ এনেকুৱা এটা অৱস্থা হৈছে যে পানীৰ পৰা মাছ এটা তুলি আনি পাৰত পেলাই দিলে যেনেকুৱা চটপটনি তেওঁলোকে সমতাত থাকিব নোৱাৰি চটপটাই তাৰমানে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে যি পৰিৱেশ সৃষ্টি কৰি ভাবিছে যে জনসাধাৰণৰ দৃষ্টি আকৰ্ষণ কৰি বিজেপিৰ বিৰুদ্ধে সেয়ে আগুৱাই নিব কিন্তু তেওঁলোক খপ ল'ব নোৱাৰে এয়াতো বোকা চুটিয়া ৰাজনীতিৰ দৰে আপুনি কথা কোৱা আৰম্ভ কৰিছে তেনেকে নহয় চাওক এতিয়া কথাটো হ'ল কি যে অসমৰ যুৱকে এই ছয়ত্ৰিশ লাখ নিবনুৱাই জানিব বিচাৰে যে এই কেলেংকাৰীৰ লগত আৰ এছ এছ কিয় জড়িত হ'ল আৰ এছ এছৰ নাম কিয় আহিছে বিজেপিৰ নাম কিয় সাঙুৰ খাইছে চি এম অফিচৰ নাম কিয় সাঙুৰ খাইছে সেইখিনি উত্তৰ আছে নেকি আৰে আপোনাৰ নাম সাঙুৰ খাইছে মানে কথা হ'ল যে প্ৰমাণ সহকাৰে একো কথা ইয়াত উত্থাপন হোৱা নাই আজি চি এম অফিচে বুলি কৈ আপুনি যিটো কথা কৈছে যিহেতু হোমৰ আণ্ডাৰত এই কথাখিনি হৈছে দায়িত্ব যিহেতু চি এম অফিচৰ আছে আৰু সেইকাৰণেতো দায়িত্ব পালন কৰিছে নিষ্ঠাৰে দায়িত্ব পালন কৰিছে লগে লগে তাত এনেকুৱা কঠোৰ স্থিতি লৈছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় এনেকুৱা কঠোৰ স্থিতি আপুনি আপুনিও কিমান ৰাইজৰ খবৰ লৈ থকা মানুহ আপুনি যুৱ আপুনি সাংবাদিক আপুনি কিমান খবৰ লৈ ঘূৰি ফুৰে যোৱা পোন্ধৰটা বছৰত আপুনি এনেকুৱা পৰিৱেশ দেখিছিলনে নাই দেখা আমি কাৰণ এনেকুৱা কোচিং চেণ্টাৰ খুলি লৈ চাকৰি বেচা বজাৰো আমি নাই নাই সেইকাৰণে চাওক দুৰ্নীতিগ্ৰস্ত দুষ্কৃতিকাৰী দুই নম্বৰী সেইবিলাক কাৰো নহয় আৰু মই আপোনাক এটাই কৈছোঁ যে এইটো ষড়যন্ত্ৰৰ কথা এষাৰ কৈছোঁ যে কংগ্ৰেছে পানীৰ পৰা তুলি থোৱা মাছৰ দৰে চটপটাই এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে কিন্তু আমাক নোৱাৰে এইটো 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 ডাইলগ দাদা এই
70 বছৰত পা কংগ্ৰেছে কৰিছে বুলি কোৱালে তে 70 বছৰত সবতকৈ বিধ্বস্ত ইকনমিক পজিচন এতিয়াই বৰ্তমান সময়ত 70 বছৰৰ পৰা দুৰ্নীতি হৈ আছে বুলি কৈছে তাৰ পিছতো দুৰ্নীতি হৈছে এইবিলাক কথা আঁতৰি পেলাই নিকাৰে কথাখিনি স্পষ্টভাৱে কিয় নকয় যে ইয়াত বিজেপিৰ বস্তু জড়িত আছিল হয় জড়িত হল কিছুমান লোক সেই কথাটো কৈ নিদিয়ে স্পষ্টভাৱে আৰে মই আপোনাক কৈছো নহয় যে কোনো খাৰি নাযায় ইয়াৰ পৰা কোনো এজনো খাৰি নাযায় যিটো সেই কনফিডেন্সটো অকল আমাৰ বিজেপি চৰকাৰৰ দিনতে এই চৰকাৰৰ দিনতে ৰাখিব পাৰে আগৰ দুৰ্নীতি আপুনি আকৌ আপুনি এতিয়া মোক ক'ব বোকা চতিয়া সদায় কম্পেয়াৰটো এটাৰ লগতে হয় মই ভাল কেতিয়া কম বা মোতকৈ বেয়া কোনোবা এজনৰ ওচৰত থিয় হৈ মই ভাল হ'ব পাৰিম কবতটো কম্পেয়াৰ হ'ব লাগিব আৰু ৰাইজে বিচাৰ কৰিব নহয় যে 15 বছৰ দুৰ্নীতিত থকাৰ বাবে কংগ্ৰেছক খেদি বিজেপি নেতৃত্বত চৰকাৰখন বহুৱাৰ লগে লগে সেই বিজেপি চৰকাৰে কি কাম কৰিছে কি কাম কৰিছে আজি কোনটো চেক্টৰত আমাৰ এই চৰকাৰে কাম কৰা নাই আপুনি মই ক'লো নাই যে গড় হত্যাৰ পৰা আপুনি চিন্তা কৰক হাইলেণ্ড বনোৱাৰ পৰা কাজিৰঙাত বানপানীত মানুহক খাদ্য দিয়াটো দিছে তাৰ উপৰি বনৰীয়া জন্তুকো খাদ্য প্ৰদান কৰাৰ পৰা মেডিকেল কলেজ স্থাপন কৰাৰ পৰা 1000 পকী দলং বনোৱাৰ পৰা দিব্যাংগসকলক বছৰি 12,000 টকা দিয়াৰ পৰা কৃষকক 6,000 টকাকৈ দিয়াৰ পৰা কোনটো কাম এই চৰকাৰৰ দিনত হোৱা নাই এই পৰিৱৰ্তনটো ৰাইজে দেখিছে আৰু যেতিয়া ভোটৰ সময়ত সেই ৰাইজে বিচাৰ কৰিব আৰু সেই বিচাৰত ভাৰতীয় জনতা পাৰ্টি উত্তীৰ্ণ হ'ব ধন্যবাদ আপোনাক এই আছিলে জয়ন্ত কুমাৰ দাস আৰু তেওঁ স্পষ্টভাৱে গোটেইখিনি কথা আমাক অৱগত কৰিলে আৰু কেলেংকাৰী সন্দৰ্ভতো যে এইখন চৰকাৰে নিকা ভাৱমূৰ্তিৰে আগবাঢ়িছে সেইবুলি তেওঁ প্ৰকাশ কৰিছে আগন্তুক সময়ত গম পাম যে এই যি তদন্ত সেই তদন্ত কেনেধৰণে আগবাঢ়ে